সংবিধান ভেলুটো কিমান টকা হয় এইখিনি কথা মই সভাপতি মহোদয় জানিব বিচাৰিম। লগতে কিছুমান সময়ত শুনিবলৈ পাওঁ বা জানিবলৈ পাইছো প্ৰতিবেদন সম্পাদকীয় প্ৰতিবেদনত তেওঁলোকৰ পৰা ভাৰত আনিব লগা হৈছে একমাত্ৰ চৰকাৰৰ পৰা সময়ত সমবায় সমিতিয়ে পইচাখিনি নোপোৱাৰ বাবে আমাৰ পৰা আজি অংশীদাৰে অকল এইটো ভাবিব নালাগে যে সমবায়ে ইণ্টাৰেষ্টটোহে মাৰিছে, কিন্তু আমাৰ আজি ইণ্টাৰেষ্টৰ পইচা যিখিনি সমবায় সমিতিয়ে অন্যত দিব লগা হৈ আছে এই পইচাখিনি কিন্তু আমাৰ অংশীদাৰসকলৰ, তেনেহলে আমাৰ চিয়াৰ আহিব। তো মই অনুৰোধ কৰিম যদি আমাৰ মাজবাট সমবায় সমিতিয়ে যোৱা বিগত বছৰত শুনিব পৰা মতে 4,400 কিমান চিয়াৰ আছে নেকি আমাৰ ন্যায়ক 4,500 আমাৰ চিয়াৰ ধৰিলো আছে, চিয়াৰ আছে আমাৰ মাজবাট সমবায় সমিতিত। তো মই আজি ভবাত এটা প্ৰস্তাৱ আনিব বিচাৰোঁ অংশীদাৰী হিচাপে যে আৰু চিয়াৰ বঢ়াব পাৰি নেকি, ইনক্ৰিজ কৰিব পাৰি নেকি মাজবাট সমবায় সমিতিত, এই প্ৰস্তাৱ এটা লব লাগে। কাৰণ এতিয়া চিয়াৰ বেলি হিচাপে যদি আমাৰ চিয়াৰ মই কবলৈ 500 টকা যদি হৈছে, আমি যদি আৰু 500 চিয়াৰ বঢ়াব বিচাৰো বা 600 চিয়াৰ বঢ়াওঁ তেনেহলে 3,500,000 টকা মান আমাৰ চিয়াৰ বিলত বাঢ়িব বা অংশীদাৰীৰ পৰা আমি পইচা লৈ কিনে আমাৰ পৰা চলি যোৱা সুবিধা হওক, যে ইণ্টাৰেষ্ট আমি বেলেগ দিব নালাগে, সেই পইচাখিনি আমাৰ সমবায়ত থাকিলে আমাৰ চিয়াৰখিনি বাঢ়িব, আমাৰ চিয়াৰ বিলো বাঢ়িব। তো আজি সভাত মই এটা প্ৰস্তাৱ গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো বা অংশীদাৰসকলক অনুৰোধ কৰিছো আপোনালোকে এইখিনি প্ৰস্তাৱ প্ৰেৰণ কৰিবলৈ সমবায় সমিতিক অনুৰোধ জনাব যে আমাৰ মাজবাট সমবায় সমিতিত 4,500 চিয়াৰ আছে, আৰু চিয়াৰ ইনক্ৰিজ কৰিব পাৰি নেকি, বঢ়াব পাৰি নেকি, বঢ়ালে হয়তো আমাৰ সমবায়ত অলপ পইচা আমাৰ আহিব, যি পইচাৰে আমাৰ সমবায় সমিতিখন চলি যাবলৈ সুবিধা হ'ব আৰু আমি বেলেগক পইচা দিব লগা নহ'ব, আমাৰ চিয়াৰৰ ভেলু আমি নিজে বঢ়াব পাৰিম। এইখিনিয়ে ক'ব লগা মোৰ, ধন্যবাদ।